আজি 64 সংখ্যক স্বাধীনতা দিবস। দেশৰ প্ৰতিটো প্ৰান্ততে উদযাপন কৰা হৈছে স্বাধীনতা দিবস। কিন্তু কৰোণাৰ ভয়াৱহতাৰ বাবে এবাৰ স্বাধীনতা দিবসত নাই কোনো সাংস্কৃতিক অনুষ্ঠান। তাৰ মাজতে কাজিৰঙাৰ কোভিড কেয়াৰ চেণ্টাৰত দেখা গ'ল এক ব্যতিক্ৰমী দৃশ্য। কাজিৰঙাৰ কোভিড হস্পিটেলত কৰোণা ৰোগী আৰু চিকিৎসকে একেলগে পালন কৰিলে স্বাধীনতা দিবস। ৰাষ্ট্ৰীয় সংগীত গাই হাতত জাতীয় পতাকা লৈ কহৰা আদৰ্শ চিকিৎসালয়ৰ ভিতৰতে চিকিৎসকে পিপি কিট পৰিধান কৰি ৰোগীসকলৰ সৈতে পালন কৰিলে স্বাধীনতা দিবস। স্থান যিয়েই নহওক, বিপদ যিমানেই নহওক কিয়, দেশ প্ৰেম থাকিলে কোনো ভাৰতীয় উদযাপন নকৰাকৈ নাথাকে আজিৰ দিনটো। সেয়েহে কাজিৰঙাত কোভিড হস্পিটেলত ৰোগীৰ কক্ষৰ সন্মুখতে ৰোগী আৰু চিকিৎসকে মহামাৰীৰ মাজতে স্বাধীনতা দিৱস উদযাপন কৰিলে। নিউজ ডেস্ক ৰিপৰ্ট, কাজিৰঙা লাইভ।